যোৰহাটৰ এখন ফেমাছ হোটেল জবৰজং। তো এয়া এটা ফোন নম্বৰ, মই এতিয়া ভিতৰলৈ যাম, মই ইয়াতে ভাত খাম, তাৰপিছত গৈ থাকিম। জোনাকী সংঘ বিদ্যালয় এফালে, জোনাকী সংঘ এফালে জবৰজং। ভিতৰত আহি গ'লোঁ, এইটো জবৰজং হোটেলৰ পাকঘৰ হয়। চব গোটেই বস্তুখিনি জুইত বনাইছে, আৰু এফালে গাহৰি, গাহৰি ফেমাছ জবৰজং হোটেল। দাদা নামটো আপোনাৰ? মালিক দাদা নামটো আপোনাৰ? ৰতন বৰা। ৰতন বৰা, এইটো কিমান দিন হ'ল আপোনালোকৰ এখন? এখন মোৰ ষোল্ল চন। ইয়াতে কি কি স্পেচিয়েল কিবা কিবি পায়? ইয়াত গাহৰি বিখ্যাত মানে, আৰু মাছৰ থালিও 100 টকা, একে সব সেট একে। আৰু নিৰামিষ খাবলৈ হ'লে? নিৰামিষ খাবলৈ হ'লে 50 দি আছে। এতিয়া গৈ আছে, পুৰা ভিৰ হৈ আছে এইটো সময়। এইফালে এইটো তেওঁলোকৰ পাকঘৰ স্পীড ওপৰলৈ আছে, মই ফোন ওপৰলৈও আছে, ওপৰত দেখাম, ওপৰটো খালী আছে, ওপৰত আছে এইটো জবৰজঙৰ ওপৰ পাৰ্ট। ইয়াতো খাব পাৰিব ধুনীয়াকৈ, খুব ধুনীয়া মানে। এয়া চব মই দেখাইছোঁ মেনুখন, গাহৰি মাংস ভাত পৰ গোটেইখিনি এইখিনি চব গোটেইখিনি পায় স্পেচিয়েল। আৰু এইটো চব কুকুৰা মাংসৰ ভাত 100 টকা, হাঁহৰ মাংস ভাত 100 টকা, পাৰ মাংস 100 টকা, গোটেইখিনি জবৰজং বিশেষ। পূৰা হালত দিয়া গাহৰি, পূৰা শলাত দিয়া গাহৰি, পূৰা শলাত দিয়া মাছ, পূৰা হাল শলাত দিয়া কেঁকুৰা, লেটা পলুৰ ভজা, হাতত দিয়া মাছ, গোটেইখিনি পায় ইয়াতে। খুব ধুনীয়া, এইটো হৈছে তেওঁলোকৰ ওপৰৰ পৰিৱেশ। এয়া আহি ভাল লাগিছে। ইয়াতে আহি এটা কুপন ল'ব লাগিব ন দাদা? কুপন ল'ব লাগিব, কুপন লোৱাৰ পিছত ধুনীয়াকৈ ফেচিলিটি পাই যায়। জবৰজং হোটেল আহিব আপোনালোকে, খুব ধুনীয়া। এইফালে আহিছে, ঐ কেনেকুৱা আগতে আহিছা জবৰজং হোটেল? জবৰজং হোটেল আগতে অহা নাই, ফাৰ্ষ্ট টাইম আহিছোঁ, বাট শুনি আছিলোঁ। হয়, আজি লাগিলে, আজি আহিবলৈ। এই মানে এজনৰ অথনি কিবা লাগিছিলে, এতিয়া খালী কৰিলে এতিয়া পূৰা খাব মানে। আৰু এজন আহিছিলে, আমাৰ মানুহজন কোনো লৈ যাওঁ, এজনে অঁ পইচা দি আহিলা, তুমি পইচা দি আহিলা। আৰু মানে কি হয়, কেনেকুৱা আগতে আহিছিলা নি? ফাৰ্ষ্ট টাইম আমি ভিডিঅ' চাই আহিছোঁ, মজা। এইটো হৈছে এইটো চব, আৰু এয়া চব গুৱাহাটী লাইভ ধুনীয়াকৈ দাদা বয়া। জালুক দিয়া খাম, জালুক দিয়া কুকুৰা দিব মোক। আৰু এইফালে কি কি খাব নাজানো, খুব ভাল। আপোনালোকে আহিব দাদাই, বৰ ধুনীয়াকে দেই। এয়া এইকেইটা কুপন ল'ব লাগিব প্ৰথম আহি, জবৰজং হোটেল চাব। 100 টকীয়া থালি, যদি আপোনালোকে বিচাৰে গাহৰি খাওঁ, গাহৰি খাব পাৰিব, এইটো মাছ খালে মাছ খাব পাৰিব, আৰু কুকুৰা মাংস। মোৰ এনেই অৰিজিনেল ঘৰটো মঙলি, হয়, মই সৰুকৈ ডাঙৰ হোৱা ইয়াতে, হয়, আৰু কাৰোবাৰ চাকৰি বিয়া চিয়া চব ইয়াতে পাতিলোঁ, ঘৰ দুৱাৰ ইয়াতে, হয়। আৰু নামটো জবৰজং ক'ৰ পৰা, মানে কিবা কিবা জবৰজং দিয়া কিবা নামটো, মানে মই হোটেলখন খোলা ছমাহৰ পিছতহে দিলোঁ, বিচাৰি আছিলোঁ নামটো কি দিম কি, হয়, মানে বহুতে দিছে, ৰীমা চীমা ডিমা এইবোৰ ঢেৰ দিছিলে, হয়, চবকে ছিলেক্ট কৰিব গ'লোঁ। তাৰপৰা এদিনা আৰ্টিষ্ট এজন আহিলে, হয়, আৰ্টিষ্ট এজন আহোঁতে তাক মানে এই বস্তুবোৰ মানে ভাত পোৱা যায় বুলি, এনেকৈ মাংস ভাত এনেকুৱা বুলি লিখাইছিলোঁ, হয়, আমি যে স্কুলত যে পঢ়িছিলোঁ কলেজখন, তাৰপৰা এওঁ মানে মই যাওঁতে মানে 5টামান বটলো সজাহে থওঁ, যাওঁতে 4টামান বটল পৰি যায়, আকৌ আহোঁতে পৰি যায়। এওঁ মোক খুব গেল দিয়ে, গেলি আছোঁ জবৰজং কামবোৰ নকৰিবা, তাৰপৰা মানে নামটো কি থওঁ, আকৌ তেওঁ সুধিলে জবৰজং থৈ দিয়া, খঙতে কৈ দিলে, লিখি দিয়া জবৰজং, জবৰজং যেতিয়া লিখি দিলোঁ, হয়, চবে আহি মোবাইলত মাৰি দিলে, পঠিয়াই দিলে জবৰজং হোটেল আনকমান নাম। এতিয়া মানে জবৰজং হোটেল বুলি যোৰহাটত ফেমাছ, আৰু ডেইলি ধৰক আপোনালোকৰ কেনেকুৱা ইমান কেনেকৈ মানে বিক্ৰী হয়, বিক্ৰীটো ভালেই নে এতিয়া? ঠিকে আছে, খালি লকডাউনৰ আগত বেছি ভাল আছিলে, ভাল আছিলে, অকণমান জানো অকণমান কমিছে। এনেই আপুনি প্ৰডাক্টবোৰ চাউল তলবোৰ ঘৰুৱাই দিয়ে চাগে, মানে বেগগুটি চাউলটো দিওঁ মাজে মাজে, চাউল এনেই মই ভাল চাউল দিওঁ, হয়, এই ৰামপাল দিওঁ, ৰামপাল চাউল ভাল, হয়, আৰু নাপালে কেতিয়াবা একদম মই সেইটো যদি মাৰ্কেট নাপাওঁ তেতিয়াহ'লে মই বেগগুটি চাউল লৈ আহোঁ। আৰু আপুনি কেনেকৈ ভাবিলে মানে এইটো খুলিম বুলি ইয়াতে, মানে ভাতৰ ব্যৱসায়টো? ভাতৰ ব্যৱসায় মানে মই আগত কৰি আছিলোঁ ৱেইট জিচিত, হোটেলে কৰি আছিলোঁ, হয় হয়, হোটেল ব্যৱসায় কৰি আছিলোঁ। তাৰপৰা মই টেণ্ডাৰটো মই নাপালোঁ যেনিবা,
নোপোৱাৰ কাৰণে মই চিন্তা কৰিলোঁ মোৰ দুজনী ছোৱালী কেনেকৈ পঢ়াম কেনেকৈ খুৱাম। তাৰপৰা মই আহি আৰু এওঁৰ লগত কথা পাতিলোঁ, বোলে হোটেল এখনকে খোলোঁ। তাৰপৰা ধৰি হোটেল এখন কৰোঁতে সৰুকৈ এইখন আৰু নিজৰে আছিলে আগৰ পৰা, এই সৰুকৈ হোটেলখন খুলি সদায় মানে এপোৱা মাংস আনো আৰু বিকি নহয়। তাত সদায় আমি আৰু গেট ঘূনে খাওঁ আৰু ল'ৰা ছোৱালীকেইটাও স্কুলৰ পৰা অহাৰ পিছত আৰু খাই বৈ আমি ঘৰলৈ গৈ যাওঁ গধূলি। তাৰপৰা ধৰি ন নম্বৰ আঠ নম্বৰ দিনা নহ'লেও নাহিলে, ন নম্বৰ দিনাখন এজন মানে অতলা এটা আহিলে, এজন আহিছে প্ৰথম অতলা, এজনে খাওঁতে সেইদিনাখন আমি মানে বৰ সুস্বাদ ধুনীয়া কৰি থাকোঁ, লক্ষী আহিছে আৰু। তাৰপৰা আমিও জানো যেনে এজনে ইয়াত যিদিনাখনে খাব আহি দুজন হ'লেও আহিব। তাৰপৰা সেইদিনাখনে খাই গ'ল, পিছদিনাখনে ছজনমান আহিলে, ছয় সাতজনমান আহিলে, সেইদিনাখনে সেয়া আধা কেজি মাংস আনিছোঁ। তাৰ পিছদিনাখনে ময়ো জানো যে বিশ্বাস আছে যে আৰু আহিব, সেইদিনাখনে এক কেজি লেন, এক কেজি বা দুই কেজি আনো, দুই কেজি বা তিনি কেজি। পঞ্চাশ টকাৰ পৰা ব্যৱসায় আৰম্ভ কৰি এতিয়া মানে ভালেই ইনকম হয় দেখিছো, কাৰণ জবৰজং বুলি ক'লে ফেমাচ আৰু আপোনাৰ বহুতে জবৰজং দা বুলিও কয় মানে আচল নামটো মানে পাহৰিছে, জবৰজং দা বুলি জবৰজং দা হোটেল বুলি বিচাৰি আহিছো মই ভিডিঅ' চাই মেলি। বজাত বন্ধ হয় দাদা আপোনালোকৰ এইটো? আমাৰ মাল থকালে মিনিমামটো আমাৰ পাঁচটালৈ থাকি। ডেইলি কিমান মানুহ আহে আপোনালোকে খাবলৈ? খালী অলপ কমিলে, এনেই খালী কিবা গম পায়নে কিমান ডেইলি বিক্ৰী হয় আপোনাৰ? তিনিশটো ডেইলি থাকে, তিনিশই থাকে মানে ওচৰতে মেডিকেলখন আছে, ওচৰতে হেৰি আছে, আৰু আপুনি থাকে আৰু আপোনাৰ পৰিবাৰ থাকে? মোৰ পৰিবাৰ থাকে, মোৰ ছোৱালীজনীও মানে কলেজ বন্ধ থাকিলে ছোৱালীজনীও থাকে, ছোৱালীজনী কলেজত পঢ়ি আছে, পঢ়ি আছে। আৰু কি ক'ব মানে ভৱিষ্যত প্ৰজন্ম এনেকুৱা কৰিব পাৰে খুলিব পাৰেনে? অকণমান ধৈৰ্য লাগিব, হয়নে? ধৈৰ্য লাগিব, প্ৰথমতে বিক্ৰী নহয়, তাৰপিছত লাহে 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 এইটো পৰ্যায়ত এদিন নহয় কষ্ট ফল মিঠা হয়, কষ্ট ফল, কষ্ট কৰিলে ফলটো মিঠা হয়, হয়নে? ধৈৰ্যটো লাগে। তো দাদা একটু ধুনীয়া এটা কথা, কষ্ট কৰি যাওক ফল এদিন পাবই, আৰু ধৈৰ্যটো লাগিব, হয়নে? খুব ধুনীয়াকৈ আমি এতিয়া খাম, মোৰ মানে পাৰ্টনাৰে খাই আছে, আজি স্পেচিয়েলি শুকুৰবাৰে থাকে মাটি দালি গাহৰি মাংস, আৰু ইয়াৰ গাহৰি মাংস খুব ফেমাচ হয়, কুকুৰা মাংস বনায়, তো মোৰ জিভাৰ পানী পৰি আছে, মই খালোঁ, মই বনাই টেষ্ট কৰিলোঁ, টেষ্ট কৰিলোঁ, হয়নে? তো এতিয়া আমি খাই বৈ আৰু এটা বস্তু চাওক, একদম বাঁহৰ ধুনীয়া গৰমত মানে এইটো এটা বহুত ধুনীয়া বাঁহৰ ঘৰ ধুনীয়াকৈ বনাইছে, সঁচাকৈ আহি খুব ভাল লাগিছে দাদা, ধন্যবাদ। এতিয়া খাই বৈ লওঁ, ফ্ৰেছ কেনেকুৱা লাগিছে খাই? ভালেই এতিয়া খালে, মূলৰ ৰোৱা নাই শেষ কৰিলে, বোলে ভোকত আছে, আৰু এইফালেতো পূৰা খোৱা বিচৰা মতে পাইছা, মানে জুইত বনোৱা খালে সঁচাকৈ টেষ্টি হয়, হয়নে? আমি খাম এতিয়া, মোৰটো পাবলৈ আছে, এইখিনি বনাইছে, এইটো কি হয়, গাহৰি এইফালে আছে, লোকেল তিল গাহৰি, সোমবাৰে তিল গাহৰি ন, আৰু লোকেল মাছ এইটো বনাইছে, সেইজনে মাংস নাখায় মাছ খায়, সেইকাৰণে দি দিছোঁ আৰু চিক্ৰেটটো। ইয়াত দাদা এতিয়া আমি এতিয়া খাই লওঁ, আপুনি ঠিক আছে, বজংগা বহু ধুনীয়াকৈ খালোঁ, সঁচাকৈ একদম ঘৰুৱা খানা আপোনালোকে পাব জবৰজং আহিলে। আৰু এটা মই ইয়াতে কওঁ, এই ভিডিঅ'টো মানে এটা জ্বলন্ত উদাহৰণ ধৈৰ্যৰ, ধৈৰ্য ধৰিলে সকলোখিনি এদিন নহয় এদিন আমি সফলতা লাভ কৰিমেই, হয়নে? এইটোৱে হৈছে ভিডিঅ'টোৰ পৰা শিকিবলগীয়া কথা, ময়ো শিকিছোঁ, আপোনালোকেও ভিডিঅ'টো চাব, শ্বেয়াৰ কৰিব, তো আগলৈ আকৌ এটা নতুন ভিডিঅ'টো ব্লগ পাব।